মদাৰ পলাশ শিমলু ৰঙেৰে ৰঙীন হৈ পৰিছে ফাগুনৰ ৰঙীন সম্ভাৰৰ আঁৰত অৱধাৰিতভাৱে ৰঙীন হৈ পৰে প্ৰতিজন লোক আকৌ আহিল হেপাহৰ ফাগুন ফাগুনে কঢ়িয়াই আনে সৃষ্টিৰ ৰঙীন সম্ভাৰ এতিয়া মদাৰ পলাশ শিমলুৰে ৰঙীন হৈ পৰা ধৰিত্ৰীৰ কোলাত আপুনিও ৰঙীন হয় ফাগুনৰ গানত ফাগুনৰ বুকুচাতেই আকৌ আহে আমাৰ হেপাহৰ বহাগ আপোনাৰ মোৰ সন্মুখতে এডপ এডপকৈ ফাগুনে খুলি দিয়ে প্ৰকৃতিৰ মিঠা চঞ্চলা শৰীৰৰ সেউজীয়া বৰণ নাঙঠ নাঙঠ হৈ পৰা গছজোপাৰো ওলমি থাকে তাৰ এমহীয়া কাজলিৰ লাজকুৰীয়া দাগবোৰ আপোনাৰ মোৰ চকুত যেন নাচি উঠে পলাশ শিমলুৰ তেজ লগা থুকবোৰ কোনোবা ৰূপহীৰ আচল উৰুৱাই গুচি যায় ফাগুনৰ সখী পচোৱা উতলা হয় ফাগুন মানে যেন উৰুঙা উৰুঙা ফাগুন মানে যেন হেন্দুলি কৰা এটা নৱতম সৃষ্টিৰ মাহ ফাগুন মানে যেন এটা প্ৰেৰণাৰ মাহ আচলতে এইদৰে নিজৰে উৰুঙা হৈ পৰা বুকুৰ মাজত খেল খেলে ফাগুনে হয়তো সেইবাবে কোৱা হয় নষ্ট ফাগুন হয়তো সেইবাবে কোৱা হয় ফাগুনৰ দুষ্ট ফাগুন নীলাজ মদাৰ পলাশ শিমলুৰ ৰঙীন হৈ পৰা এই ফাগুনে আকৌ লৈ আহে হেপাহৰ বহাগৰ আগলি বতৰা